দুবছৰত বানমুক্ত হ'ব গুৱাহাটী চিটি। আমাৰ যি মিশন ফ্লাড ফ্রি এটা যি আমাৰ গোট খোলা হৈছে তাতে আমাৰ বিভিন্ন ধৰণৰ বিভাগীয় আমাৰ মুৰব্বীসকল আছে, গুৱাহাটী পৌৰ নিগমৰ নেতৃত্বতে হওক আৰু ডিচিৰ হওক, আমাৰ PWD ৰেলৱে, আমাৰ ৱাটাৰ ৱৰ্কছ গোটেইখিনিয়ে লয়, GMDA কৈ পেলাই আমি ক'ত কোনে কেনেকৈ কাম কৰিব সেইখিনি ইতিমধ্যে মন্ত্ৰী মহোদয়ৰ লগত আমাৰ সভা অনুষ্ঠিত হৈ গৈছে। গুৱাহাটী পৌৰ নিগমৰ পৰা যিখিনি নলা নৰ্দমা চাফ চিকুণ কৰাৰ ব্যৱস্থা হ'ব সেইখিনি কৰা হ'ব, যে গোটেইখিনি কৰাৰ কাৰণে এক ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু আমি আশা কৰিছোঁ ডিচেম্বৰৰ মাজভাগৰ পৰা এইখিনি কাম পূৰ্ণগতিত চলিব। য'ত য'ত দৰকাৰ আছে এটা আমাৰ তালিকা সংগ্ৰহ কৰিছে য'ত কেনে কি আছে, আমি আশা কৰিছোঁ এইবাৰ যিটো আগন্তুক বাৰিষাৰ ক্ষেত্ৰত আমি যি পদক্ষেপ গ্ৰহণ কৰিছোঁ আমি সফল হ'ম। সময়ৰ খৰ সময়তে মাৰিব লাগে, সময়ৰ খৰ সময়ত যদি নামাৰে বাৰিষাৰ সময়ত হাফ পেণ্টটো পিন্ধি পেলাই বানপানীৰ খোজকাঢ়ি মানুহক পানীৰ বটল দি পেলাই গুৱাহাটী উন্নয়ন নহয়। ঠিকেই, গুৱাহাটী পৌৰ নিগমে লৈছে মিছন ফ্লাড ফ্ৰী গুৱাহাটী প্ৰকল্প। বান আহিলেই সকলো কয়, বান গ'লেই ফুটুকাৰ ফেন। মহানগৰৰ কৃত্ৰিম বানে কিদৰে ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি কৰি আহিছে সেয়া বুজাই কোৱাৰ প্ৰয়োজন নাই, কিন্তু বান আহিলেই পানীত নামি পৌৰ নিগমৰ বিষয়া কৰ্মচাৰী যায় বিস্কুট পানীৰ বটল যোগান ধৰিবলৈ, পৰিকল্পনাও কৰে গুৱাহাটীক বানমুক্ত কৰাৰ। সময়ৰ খৰ সময়তে মাৰিব লাগে, সময়ৰ খৰ সময়ত যদি নামাৰে বাৰিষাৰ সময়ত হাফ পেণ্টটো পিন্ধি পেলাই বানপানীৰ খোজকাঢ়ি মানুহক পানীৰ বটল দি পেলাই গুৱাহাটী উন্নয়ন নহয়। ঠিকেই, এয়া মহানগৰৰ মাজমজিয়াৰে বৈ থকা ভৰলুক। জাবৰে আৱৰি ধৰি লেতেৰা হৈ পৰা ভৰলুক পৰিষ্কাৰ কৰাই নহয়, ভৰলুক খান্দিবলৈ লোৱা নাই ব্যৱস্থা। কেৱল মাত্ৰ প্ৰকল্পহে লৈছে, প্ৰকৃতাৰ্থত সেয়া সম্ভৱ হৈ নুঠে বাস্তৱত। এতিয়া ভৰলুক শুকাই কৰকৰীয়া মাৰিছে, এই সময়ছোৱাতে ভৰলুৰ গাৰ্ডৱাল এনেকৈ চিৰাল ফাট মেলিছে, মাত্ৰ নিৰ্মাণৰ নামত তুলি দিছে কেইটামান জিঅ' বেগ। দৃশ্যই কেতিয়াও মিছা কথা নকয়, সেই দৃশ্যই বন্দী হৈছে প্ৰাগ নিউজৰ কেমেৰাত। এনে পেপাৰত পাইছিলোঁ যে এইটো ৰিপেয়াৰ কৰিব, কিন্তু এইকেইটা জিঅ' বেগ কেইটামান দি থৈ দিছে, তেনেকুৱা হৈছে। মুখত দি তেওঁলোকে বহুতো কথা কয়, বহুত গভৰ্মেণ্টে বহুত কথা কয়, কিন্তু প্ৰেক্টিকেলি কাৰো নাই। খৰালিত নাই কনষ্ট্ৰাকশ্যন, ভাঙি পৰিছে ঘৰলৈ গাৰ্ডৱাল। যে গুৱাহাটীত কোনোবাই যদি কাম কৰিব খোজে, দিছ ইজ দ্য ৰাইট টাইম টু ৱৰ্ক। আপুনি যদি নৱেম্বৰ ডিচেম্বৰ মাহত টেণ্ডাৰে কল কৰা নাই বা এতিয়ালৈকে টেণ্ডাৰ প্ৰস্তুত কৰিবলৈ যিখিনি প্ৰিলিমিনেৰী ৱৰ্ক লাগে সেইখিনিয়ে কৰা নাই, আপুনি মাৰ্চ মাহত বাৰিষাৰ আগে আগে দি পেলাই এইটো তেতিয়াহ'লে পইচা পানীত পৰে আৰু তাৰ প্ৰমাণ আমি পাইছোঁ। পিছে GMCয়ে দায়িত্ব দিব কাক? বোকা নিষ্কাশনৰ নামত ধন লৈ জেলত বিষয়া অভিযন্তা। পৌৰ নিগমতো এতিয়া টেণ্ডাৰ কৰিবলৈ তেওঁলোকে অভিযন্তাই নাই, গোটেইবিলাকেতো জেলত। ঠিকেই, সাংবাদিকৰ প্ৰশ্নত তপৰাই উত্তৰ দিয়া বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যও পূৰ্বে গুৱাহাটী উন্নয়নৰ দপ্তৰ চম্ভালিছিল। গুৱাহাটী উন্নয়নটো বাদেই সমষ্টিবাসীৰে সমস্যা সমাধান কৰিব নোৱাৰিলে এইগৰাকী বিধায়কে। মুঠতে সকলো একেই, গতিকে ৰাইজে বিচাৰে কথা নহয়, সঁচা অৰ্থত কামহে। ভিডিঅ' জাৰ্ণেলিষ্ট বিশ্বজিতৰ সৈতে দেৱজিৎ নন্দনৰ ৰিপৰ্ট, প্ৰাগ নিউজ।